শিবসাগৰৰ বকটা পাঠখাকুত চৰ্চিত হৈ পৰিছে এগৰাকী যুৱ চিত্ৰশিল্পী জাপিহজিয়াৰ পবিত্ৰ বৰুৱাই গছত আঁকিলে চুকাফাৰ ছবি দেওহাল প্ৰাংগণৰ গছত পবিত্ৰ বৰুৱাৰ শিল্পকৰ্ম পূৰ্বে এজোপা বৰগছত আঁকিছিল অৰণ্য মাধৱ যাদৱ পায়ংক আৰু আনুষ্ঠানিক প্ৰশিক্ষণ অবিহনে পবিত্ৰ বৰুৱা নিমগ্ন হৈ পৰিছে শিল্প চৰ্চাত বহু ছাত্ৰ ছাত্ৰীক প্ৰশিক্ষণ আগবঢ়াইছে পবিত্ৰ বৰুৱাই পবিত্ৰ বৰুৱাৰ ব্যতিক্ৰমী চিন্তাক শলাগ লৈছে স্থানীয় লোকসকলে ফটোখনি মই মানে এজন দাদাই ফোন কৰিছিলে আৰ্টটো মোৰ দেখিছে মই আগতে বকতা মুখুটি পূজাস্থলীত বা অন্য মাধৱ যাদৱ পায়ং ডাঙৰীয়াৰ ফটো এখন বনাইছিলোঁ সেই ফটোখন বহুত চৰ্চা হৈছিলে ভাল পালে সেই দাদাজনে মানে দেওহাল মানে বৰদেউ বাইলংগা বৰদেওহাল বুলি এখন আছিলে তাৰ গছত অঁকাবৰ কাৰণে স্বৰ্গদেউ চাওলুং চুকাফা দেৱৰ ফটোখনি আঁকিবলৈ নিমন্ত্ৰণ জনাইছিলে ভাল পালে এই আৰ্টটো ভাল পালে মই মানে ছবিটো মানে মই আগতে মানে ভূপেন্দাৰ প্ৰতিছবি এটা বনাইছিলোঁ সেইটোৰ পৰা মানে মানে ছবিটো এটা ভাল হৈছিলে ছবিটো সৰুতে আঁকিছিলোঁ মানে তেতিয়া ভাল পাই মানে মই তেতিয়া মানুহৰ ছবি বেছি আঁকিবলৈ ল'লোঁ বেছি মানে মানুহৰ ছবি আঁকি থাকোঁ প্ৰায় কাগজত তেতিয়াৰ পৰা মানে আঁকি আঁকি লাহেকৈ ৱালত আঁকিলোঁ ৱালৰ পৰা আঁকি মানে এনেকৈ প্লেষ্টত মানে মুকলিকৈ আঁকিবলৈ চেষ্টা কৰিলোঁ তাৰপৰা মানে ছবিবোৰ ভাল পালে